যে ইয়াত বিরোধী নাই। আমি শুনিছিলোঁ যে ইণ্ডিয়া বনাইছে, মহাজোঁট বনাইছে। এতিয়া মহাজোঁটটো ইয়াত মহাজোঁট হৈ থকা নাই, ইয়াত মহাকণ্ডল হৈছে। ইয়াত কংগ্ৰেছেও কেণ্ডিডেট দিছে, CPMও কেণ্ডিডেট দিছে, জাতীয় পৰিষদৰ এজনে আকৌ দুলু আহমেদ নেকি এইজনেতো আকৌ জাহাজখনে লৈ আহিলে। এতিয়া ৰাইজে বিৰোধী পক্ষ বুলি কাক ভোট দিব? এই জাহাজকে ভোট দিব নে কি হাঁচি কাচি নে কি সেইটোকে ভোট দিব? মধ্যে অসম গণ পৰিষদৰ সন্মানীয় সভাপতি অতুল বৰা ডাঙৰীয়া, কাৰ্যকৰী সভাপতি কেশৱ মহন্ত ডাঙৰীয়াৰ নেতৃত্বত কেন্দ্ৰীয় প্ৰতিনিধিসকলে ইতিমধ্যে আমাৰ বৰপেটা লোকসভাৰ অন্তৰ্গত আজি পাকা বেটবাৰীত আজি নিৰ্বাচনী প্ৰচাৰ কৰিলে। ধৰ্ম নিৰপেক্ষতা শক্তি হিচাপে লৈ, উন্নয়নৰ মাপকাঠিক আমি আধাৰ হিচাপে লৈ, আমি প্ৰগতিশীল চিন্তাৰে অসম গণ পৰিষদে আমি সংখ্যালঘু ৰাইজৰ ওচৰলৈ আহিছোঁ। এইবাৰ সংখ্যালঘু ৰাইজে উন্নয়ন বিচাৰিছে আৰু এইবাৰ সংখ্যালঘু ৰাইজে অসম গণ পৰিষদ তথা মিত্ৰজোঁটৰ সপক্ষে ভোট প্ৰদান কৰিব। আমি অসম কৃষক পৰিষদৰ সভাপতি হিচাপে, বৰপেটা যিহেতু কৃষি প্ৰধান ঠাই, ইয়াত প্ৰায় 80% কৃষক, মই বৰপেটাবাসীক আহ্বান জনাইছোঁ যে আপোনালোকে হিয়া উজুৰি আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী ডাঙৰীয়াক ভোট প্ৰদান কৰক। অহা 7 তাৰিখে আপোনালোকে আপোনালোকৰ যিটো সৰ্বোচ্চ ক্ষমতা, গণতান্ত্ৰিক অধিকাৰ, ভোটাধিকাৰ সাব্যস্ত কৰি বিপুল ভোটত ফণীভূষণ চৌধুৰী ডাঙৰীয়াক জয়যুক্ত কৰক। বিশাল পাকা বেটবাৰীৰ বিশেষকৈ সংখ্যালঘু অধ্যক্ষিত অঞ্চলৰ সংখ্যালঘু ৰাইজ আজি মাননীয় অতুল বৰা, মাননীয় কেশৱ মহন্ত ডাঙৰীয়াক চাবলৈ আহিছে। তেখেতসকলৰ ভাষণ অত্যন্ত আন্তৰিকতাৰে শুনিছে আৰু আশা ৰাখিছোঁ তেখেতসকলৰ প্ৰতিটো কথা, প্ৰতিটো দিহা পৰামৰ্শ ৰাইজে গ্ৰহণ কৰিব আৰু উন্নয়নত চামিল হ'ব। নিশ্চয় অসমৰ মাননীয় মুখ্যমন্ত্ৰী, জনপ্ৰিয় মুখ্যমন্ত্ৰী আৰু গতিশীল মুখ্যমন্ত্ৰী ইতিমধ্যে বিভিন্ন ঠাইলৈ গৈছে, তেওঁ নিৰ্বাচনী প্ৰচাৰত নিজেই মুখ্য ভূমিকা গ্ৰহণ কৰিছে, পাকা বেটবাৰীলৈ আহিব। যিহেতু আজি সকলো জনগোষ্ঠীৰ সম অধিকাৰ, সম বিকাশ লৈ আজিৰ মিত্ৰজোঁট আমাৰ ৰাইজৰ মাজলৈ আহিছে, নিশ্চিতভাৱে মাননীয় মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভাত যথেষ্ট পৰিমাণ ৰাইজ উপস্থিত হ'ব আৰু আশা ৰাখিছোঁ তেখেতৰ বক্তব্য ৰাইজে শুনিব আৰু আখৰে আখৰে পালন কৰিব। আমি নিশ্চিতভাৱে ইয়াৰ পৰা আমি 3 লাখ ভোটত জয়যুক্ত হ'ম, কাৰণ আপোনালোকৰ মাধ্যমেৰে মই বৰপেটা লোকসভাৰ অন্তৰ্গত সকলো বিধানসভা সমষ্টিক জনাব বিচাৰিছোঁ যে ইয়াত বিৰোধী নাই। আমি শুনিছিলোঁ যে ইণ্ডিয়া বনাইছে, মহাজোঁট বনাইছে। এতিয়া মহাজোঁটটো ইয়াত মহাজোঁট হৈ থকা নাই, ইয়াত মহাকণ্ডল হৈছে। ইয়াত কংগ্ৰেছেও কেণ্ডিডেট দিছে, CPMও কেণ্ডিডেট দিছে, জাতীয় পৰিষদৰ এজনে আকৌ দুলু আহমেদ নেকি এইজনেতো আকৌ জাহাজখনে লৈ আহিলে। এতিয়া ৰাইজে বিৰোধী পক্ষ বুলি কাক ভোট দিব? এই জাহাজকে ভোট দিব নে হাতীকে ভোট দিব নে কি হাঁচি কাচি নে কি সেইটোকে ভোট দিব? গতিকে ইয়াত বিৰোধী পক্ষ নাই, বিৰোধী পক্ষবিহীনভাৱে বৰপেটা লোকসভাৰ ৰাইজে এইবাৰ গ'ল দিব পাৰিব। ইয়াত গ'ল কি নাই, গ'লকিপাৰ নাই। গতিকে যিমান পাৰে সিমান ভোট এওঁলোকে আমাৰ সন্মানিত ৰাইজে দিব পাৰিব। মাত্ৰ আশা ৰাখিম কংগ্ৰেছক 24ত আপোনালোকে ধূলিচ্ছাত কৰক, 26ত অসমৰ মাটিৰ পৰা বিদায় দিয়ক। সাম্প্ৰদায়িক আৰু ভ্ৰষ্টাচাৰী
রাজনীতির আজির সময়ত স্থান নাই। আমার রাইজে বিচারিছে শঙ্কর আজানোর এখন সমাজ, আমার রাইজে বিচারিছে মহাপুরুষ শঙ্করদেবে দেখুৱাই যোৱা, আজান ফকিরে দেখুৱাই যোৱা এখন বৃহত্তর অসমীয়া সমাজ আমার অসম গণ পরিষদে বিচারিছে, আমি মিত্র শক্তিয়ে বিচারিছো। গতি আপনার মই কইছো, অনুরোধ জানাইছো যে আপনাদের কংগ্রেসক বিদায় দিয়ক আর সাম্প্রদায়িক শক্তিক বিনাশ করক। তিনি নম্বর থাকিব, কারণ মই আগতেই কলো বিরোধী শূন্য, আপনাদের হে অকনমান ভোট দিবলৈ চেষ্টা করে আছে সংবাদ সংবাদ সেবী সকলে, যে তেওর নামটো যদি আপনাদের কতো নোলায় রাইজে তেওর নাম নুশুনিবই, আপনাদের মাঝে মাঝে কবাত কবাত অল্প উলিয়াই থাকে, কিন্তু মোর মতে এইবার উলিয়াটো বন্ধই করক পাঁচ তারিখলৈকে, তেতিয়া অটোমেটিক মানুষ ভাবিব যে ইয়াত দীপবায়ন কোন আছিল, মানুষে প্রশ্ন করিব, ইয়াত সবরে মুখে মুখে আহিব ফণীভূষণ চৌধুরী জনপ্রিয় নেতা। তো আকৌ আপনাদের কৈছে যে বিরোধী শক্তিয়ে না থাকে, বিরোধী শক্তি ধূলিচ্ছাত, রাইজে এতিয়া আজি তারিখত অখিল গগৈ ডাঙরিয়ায় প্রশ্ন করেছে, মহাজোঁটক প্রশ্ন করেছে যে আমার বরপেটা লোকসভা সমষ্টিত মহাজোঁটৰ প্রার্থী কোন, মহাজোঁটে ভাঙি চিনমান করলে কংগ্রেস সভাপতি মহাজোঁটৰ অধ্যক্ষ মাননীয় ভূপেন বৰা ডাঙরিয়ায় মহাজোঁট ভাঙি চুরমার করে মহা সংগ্রাম করলে, এতিয়া এই সংগ্রাম আনি আমার রাইজর মাজলৈ ঠেলি দিছে, এতিয়া রাইজে এই সংগ্রামত মানে বিলীন হয়ে না যায়, রাইজ উন্নয়নের লগত থাকিব, রাইজ মিত্র শক্তির লগত থাকিব, আর রাইজ কোনো সাম্প্রদায়িক শক্তিক প্রশ্রয় নিদিয়ে রাইজে শঙ্কর আজানোর প্রদেশত থাকিব।